নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম অতিকৈ গুৰুত্বপূৰ্ণ খবৰলৈ আহিছোঁ ডি ইৰ ফালৰ পৰা অতিকৈ গুৰুত্বপূৰ্ণ ন'টিছ আহিছে আৰু ন'টিছটো প্ৰকাশ পাইছে ঊনত্ৰিছ জানুৱাৰী তাৰিখে আৰু সকলোকে অনুগ্ৰহ কৰিছোঁ যাতে এই ভিডিঅ'টো যাতে সকলোকে শ্বেয়াৰ কৰে ইয়াত লিখা হৈছে যে যিসকলে মানে ডি ইৰ ৰেগুলাৰ এল পি ইউ পি পষ্টৰ কাৰণে যিসকলে অলৰেডি আপ্লাইড কৰিছে সেইসকলৰ সকলো ডাটা বেছখিনি ইয়াত ডিলিট কৰা হৈছে বা ডাটা বেছখিনি ইয়াত সম্পূৰ্ণকৈ ডিলিট কৰা হৈছে গতিকে তেওঁলোকে এতিয়া আকৌ সেই একেটা পষ্টৰ কাৰণে আকৌ মানে আবেদন কৰিব লাগিব কাৰণ অসম টেটৰ ৰি ইভলুৱেশ্যনৰ ফলত কাৰণ এই ৰিভলুৱেশ্যনৰ ফলত বহুতৰে মানে যিসকল অনুত্তীৰ্ণ প্ৰাৰ্থী আছিল উত্তীৰ্ণ হৈছে আৰু উত্তীৰ্ণ প্ৰাৰ্থীবোৰো কিছুমান অনুতীৰ্ণ হৈছে যাৰ ফলত নতুনকৈ আবেদন কৰিব পাৰিব আৰু সকলোৱে আবেদন কৰিব লাগিব যিসকলে অলৰেডি আবেদন কৰিছিল সেইসকলেও মানে আবেদন কৰিব লাগিব যদি আপোনালোকে আবেদন নকৰে তেতিয়াহ'লে আপোনাৰ মানে নামটো নাহে এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ আৰু এই যিটো আবেদনৰ লিংকটো খোল খাব অহা এক ফেব্ৰুৱাৰীৰ পৰা গতিকে আপোনালোকে যদি আবেদন কৰিছিল বা কোনোবাই আপোনাৰ নিজৰ আত্মীয়সকলে আবেদন কৰিছিল বা তেওঁলোকে পাহৰিছে তেওঁলোকক জনাই দিব যাতে তেওঁলোকে পুনৰ আবেদন কৰে নহ'লে তেওঁ এই যিটো পষ্টৰ পৰা বঞ্চিত হ'ব পাৰে গতিকে এইটো অতিকৈ গুৰুত্বপূৰ্ণ ন'টিছ গতিকে যদি আপোনাৰ ভিডিঅ'টি ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ